তাৰমানে আপুনি মোৰ কাপোৰখন সেইকাৰণে লৈ গৈছিল? অঁ, নহ'লেতো ৰাস্তাত বহিবলৈ অসুবিধা হয় নহয়। হেৰি, তেনেহ'লে আপুনি নকয় কিয় ভিক্ষা খুজিলে বুলি? কি? হয় হয়, পিছত বিয়া পাতি আনিবলৈ ছোৱালী দেখিম, এটা ভৰি বেকা, এখন হাত চুটি, তেতিয়া ভাড়া ঘৰ। আজিৰ খণ্ডটি উপভোগ কৰক 9:30 আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।